তেজপাত এখিলা, শুকান জলকীয়া দুটা, কিচমিচ সাতটামান, আৰু কাজু 10 পিচমান থৈছোঁ, আৰু আলু এটা দীঘলকৈ কুটি থৈছোঁ, আৰু পিঁয়াজ কুটি থৈছোঁ। কলডিল কেৰাহীত সিজাম 2 মিনিটৰ বাবে, তাতে নিমখ 1 চামুচ দি পেলাই ঢাকি থ'ম। কলডিল সিজোৱা হ'ল, এতিয়া চেকি পেলাই থৈ দিম। মিক্সাৰ জাৰত থৈ পেলাই স্মুথ পেষ্ট বনাম। এতিয়া মিক্সাৰ জাৰত ভৰাই থৈছোঁ স্মুথ পেষ্ট বনাম। এতিয়া স্মুথ পেষ্ট কৰা হৈ গ'ল, বাতিত ওলোৱাই ল'ম। এতিয়া ডাঙৰ হাতাৰে 1 হাতা বেচন দি লৈছোঁ, 1 চামুচ হালধি, 1 চামুচ নিমখ দি পেলাই মিহলাই লৈছোঁ। ভালকৈ মিহলাই ল'ম। মিহলাই লৈ চাইডত থৈ ল'ম। এটা বাতিতে নিমখ 1 চামুচ, হালধি গুড়ি 1 চামুচ লৈছোঁ, আৰু জালুকৰ গুড়ি, গৰম মছলা গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি লৈছোঁ। আৰু জলকীয়া গুড়ি 1 চামুচ। এইখিনি আদা নহৰু পেষ্ট দি পেলাই ভালকৈ মিহলাই দিছোঁ। এতিয়া তেল গৰম কৰি কেৰাহীতে 1 চামুচ 1 চামুচকৈ বড়া বনাম। এটা চাইড ভজোৱালে এটা চাইড দি দিম, তাৰপৰা এটা চাইড ভাজিম। যিকেইটা হৈছে কেৰাহীৰ পৰা ওলাই ল'ম, চাইডত থৈ দিম। বাকীকেইটা তেনেকুৱাই ভাজি ল'ম। আপোনালোকে যদি মানুহ বেছি বেছিকৈ বনাব পাৰে, চাইডত থৈ দিয়া হ'ল। এতিয়া তেল থাকিলে তাতে পিঁয়াজ দি পেলাই ভালকৈ মিলাই দিছোঁ, ৰঙচুৱাকৈ ভাজিম। তাতে আলু থৈ দি দিছোঁ, দি পেলাই ভালকৈ মিলাই দিছোঁ। জুই ফ্লেমটো টান কৰি দিম, ঢাকি থৈছোঁ 1 মিনিটৰ বাবে। ঢাকোন ঢুকুদি আকৌ মিলাই লৈছোঁ। তেজপাত 1 খিলা দিছোঁ, শুকান জলকীয়া 2টা, ভালকৈ আকৌ মিলাই লৈছোঁ। এতিয়া আকৌ ঢাকি থৈছোঁ 1 মিনিটৰ বাবে। ঢাকোনটো খুলি আকৌ মিলাই লৈছোঁ। এতিয়া কিচমিচ দিছোঁ, কাজু দিছোঁ, আকৌ ভালকৈ মিলাই ল'ম। এতিয়া মছলাখিনি থৈ দিছিলোঁ, দি দিছোঁ, ভালকৈ মিলাই লৈছোঁ। ভাজি থাকিম যেতিয়ালৈকে ভাল গোন্ধটো ওলাই নাহে। আকৌ ঢাকি থৈছোঁ 1 মিনিটৰ বাবে, আকৌ মিহলাই লৈছোঁ। আদা নহৰু পেষ্ট 1 চামুচ দিছোঁ, আকৌ মিহলাই লৈ
পানী এক গ্লাছ দিছোঁ, আপোনালোকে যদি জোল ভাল পায় তাতকৈ বেছি পানী দি দিব পাৰে। এতিয়া উতলিব দিম ঢাক মাৰি, এতিয়া অকণমান কৰিছোঁ, চাইছোঁ আলু সিজিছে নাই, আলু হাতাৰে ভাঙি দিছোঁ। আলুটো ভাঙি নিদিলে পনীয়া হৈ যায়। এই বৰাকেইটা বনাইছিলোঁ দি দিছোঁ, আকৌ অকণ অকণ মিহলাই লৈছোঁ, ধনিয়া এক চামুচ দি দিছোঁ, গেছ ফ্লেম অফ কৰি দিব পাৰিম এতিয়া, ছাৰ্ভ কৰিবলৈ পাৰি এতিয়া। আপোনালোকে যদি মোৰ ভিডিঅ' পচন্দ কৰিছে ছাবস্ক্ৰাইব কৰিব।